candidate. Candidate, candidate. Bangladeshi candidate. Okhilor hunkar. Dipangot prohahon. Guwahatit eho soralis dhara. নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে একগোট হৈছে অসমৰ জাতীয় সংগঠন কৃষক নেতা অখিল গগৈৰ নেতৃত্বত ৰাজ্যজুৰি চলিছে সংকল্প যাত্ৰা কৃষক মুক্তি সংগ্ৰাম সমিতিক সংগ দিব 70টাকৈ জাতীয় সংগঠনে শুকুৰবাৰে দিছপুৰত বৃহৎ সমাৱেশ মূৰৰ কামৰণি হৈছে আৰক্ষী প্ৰশাসনৰ অখিল মানেই আতংক দিছপুৰৰ সমাৱেশক ভেটি কৰিবলৈ ঠায়ে ঠায়ে গ্ৰেপ্তাৰ কেএমএছএছৰ সদস্যক অখিলৰ অভিযোগ গণতান্ত্ৰিক প্ৰতিবাদক মখিমুৰৰ চেষ্টা চৰকাৰৰ বহুত খং উঠি আছে মুখেদি বেছি কঠোৰ শব্দ ওলাই বুলি ভাবি সেই বহুত সাৱধানেৰে কথা কৈ আছো আমি 70টা সংগঠনে যেতিয়াৰ পৰা আৰম্ভ কৰিছো আন্দোলন যে দুৰ্ভাগ্যজনকভাৱে বাৰম্বাৰ আমাৰ ওপৰত অনেক ধৰণৰ অত্যাচাৰ নমাই আনিব খোজা কৈছে যদি সভাখন সুকলমে অনুষ্ঠিত হৈ যাবলৈ নিদিয়ে তেনেহ'লে কিন্তু আমি পুনৰ অসম বন্ধ কাৰ্যসূচী ঘোষণা কৰিবলৈ বাধ্য হ'ম আৰু এইবাৰ অসম বন্ধ কৰিলে কিন্তু আমি কেৱল 12 ঘণ্টা নকৰোঁ তাতকৈ অধিক সময় অসম বন্ধ আমি ঘোষণা কৰিম আনহাতে সংকল্প যাত্ৰাত সাধাৰণ ৰাইজক অংশগ্ৰহণৰ বাবে আহ্বান অখিল গগৈ আৰ এছ এছ আৰু বিজেপিৰ গুণ্ডাই জাগিৰোধত আমাৰ সমদলকাৰীসকলৰ ওপৰত আক্ৰমণ কৰি আইন শৃংখলাৰ সমস্যাৰ সৃষ্টি কৰি এই সমদল বন্ধ কৰিবৰ কাৰণে চৰকাৰৰ লগত এক ষড়যন্ত্ৰত মিলিত হৈছে বুলিও আমাৰ হাতলৈ ইতিমধ্যে খবৰ আহিছে এনেকুৱা পৰিস্থিতিত সেইকাৰণে আমি অসমৰ গণতন্ত্ৰপ্ৰেমী প্ৰত্যেকজন নাগৰিকক আহ্বান জনাইছোঁ যে কাইলৈ আপোনালোকে দিছপুৰলৈ আহক চৰকাৰৰ কূটনীতিৰ বিৰুদ্ধে জাঙুৰ খাই উঠিল বিৰোধী দল কংগ্ৰেছ বিজেপি চৰকাৰ আজি দিছপুৰত অসমীয়া মানুহৰ কথা শুনা নাই আৰ এছ এছে নাগপুৰৰ পৰা যি কথা কৈছে সেই হিন্দুত্ব নীতি তেওঁলোকে ওপৰত যি নিৰ্দেশ দিছে সেইটোৱে মানি লৈছে সেইকাৰণে মই নাভাবোঁ এতিয়া অসমত আমি অসমীয়া চৰকাৰ পাই আছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আৰু তেওঁৰ লগত থকা সতীৰ্থসকলক ক'ব বিচাৰিছোঁ আপোনালোকে ইমান অসহিষ্ণু নহ'ব গণতান্ত্ৰিকভাৱে কৰা সংগ্ৰামক আপোনালোকে মখিমূৰ কৰিবলৈ প্ৰচেষ্টা নচলাব সাজু অসম আৰক্ষী প্ৰতিবাদী কাৰ্যসূচীক ৰুধিবলৈ সমানেই তৎপৰ হৈ আছে অসম আৰক্ষী ডিজিপি কুলধৰ শইকীয়াৰ হুংকাৰ শান্তিৰ শৃংখলা বিঘ্নিত হ'লেই লোৱা হ'ব আইনগত ব্যৱস্থা প্ৰতিজন এছ পিক হস্তমৰ নিৰ্দেশ আৰু আমাৰ চিধা কথা যে কোনো ধৰণৰ যাতে আইন ভংগ কৰা নাযায় আৰু শান্তি শৃংখলা বিঘ্নিত কৰিবলৈ আমি কাকো ৰেহাই নিদিওঁ মুঠৰ ওপৰত সকলোৰে দৃষ্টি এতিয়া শুক্ৰবাৰৰ দিনটোলৈ ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ